Hello guys, welcome back to my another video. Moi hope kuri ase aji apni an sob bhal ge thakibo na hope kuri ase. Aro aji bi mokhan duniya manu laga harkat nim sim aro duniya manu khan jani thaka mokhan sob manu ra jana laga ekta short video bana ase. Eitu video ki ase koile tu chukuli koi do na মতা মানুহ আমি থাকে বলি মাইকী গান বেছি থাকে দৌৰা মাইকী গান পিয়া নাপাবি চুকুলি নাম চাম কোৱা একজন ছাতি লগা একজন ছাতি পৰা নাম কোৱা একটা ছাতিনী লগা ছাতিনী লগা নাম চাম কোৱা খোৱা শ্লোকান লগা ইনিয়া লগা একটা মই চব পৰা কৈ আছে মই লাহে চাপতে কথাটো বেছি ক'ব দে মানুহ আনবা না এনেই দায় এনেকৈ আছে নহ'লেবি আপুনি আমাৰ খোৱা ওচৰৰ মানুহখনটো এনেকৈ এনেকৈ আছে আপুনি কিনা থাকে কি কি বেছি ক'ব হ'লেবি তাতে মোৰখন দি ভাৱনা কৰি চাব লাগে চবতে কৈ আছে গৈ না আ হয় বস্তু আছে তাই কোৱাটো ঠিক আছে আপুনি কোৱাটো ঠিকেই আছে গৈ নাবি সঁচা সঁচা গৈ নাবি নাপাব লাগে মোৰখন বি একবাৰো ভাৱনা কৰি চাব লাগে হা সেইটোতো এনেই বি থাকিব পাৰে এইটোতো মিছা আছে এইটোতো নহ'বও পাৰে কৈ নাবি মন আকে এইটো ফিল্টাৰ কৰিও ল'ব লাগে ন কথা তাইৰ লগত কথা হিচাপে এইটো ইনিয়া কৈ নাই আছে বুলিতো ভাল হ'ব নহ'লে চব কিমান মানুহ কোৱা আছে ইমান শুনি থাকিলে কি পি আছে আৰু এটা কথা ছাতি ছাতিনীখন নক ছাতিখন নক নহ'লে বি খৰ এনেই খৰ ওচৰৰ মানুহখন না তাইবা এনেকা এনেকা কৈছে তাইতো তাইবাতো আপনিতো এনেকা এনেকা পিয়া আছে কৈছে অ আপনি ঠিক নাই কৈছে অ মোক পিছি পিয়া আছে কৈছে না নহ'লে তাহানটো এনেকা আছে তাহানকেতো নকবি দে বলিবি তাহানটো এনেকা আছে দে নাই মিলি কোন গেবি ভাল নাই নেম চেম ঠিক নাই এনেকাই কৈ থাকি কোনোবাটো তো একবাৰো এইটো কি কৰিব ক'লেতো একবাৰ উল্টা ঘূৰি চাবি উল্টা ঘূৰি চাইগে না তাইৰা এনেয়া কৈছে মই বেয়া বেয়া কথা কৈছে বলিবি মই এবাৰতো তাইকে কি ক'ব লাগে ভাল কথা কবি তাই কিমান বেয়া কথা কৈছে বলিবি মইতো তাইকে ভাল কথা কবি একবাৰো আহ সেইটো ছাতিনীৰ পৰাতো নলিবি এইটো ছাতিৰ পৰাতো আয়া ইমান ভাল কথা কৈছে আপুনি নিমিলে এনেই ভাষা টাইমৰা নহ'লে ব্ৰইলাৰ পৰা মোকান জানাইগে না আহা তাকতো নেম চেম বেছি ভাল আছে কৈছো আপুনিতো নহ'লে মানুহখিনি মৰম কৰোঁ বুলিবি জানিয়ে কৈছে হ আৰু এনেই ছাতিনী গান ছাতি গান নকবি মিলিয়ে না থাকিবলৈ জানে ইমান ভাল ৰা তাইৰাতো এনেকুৱা কৈছো আপুনি লাহ নাম বিয়া কথা কৈছেতো বুলি ওলদা উৰে না একবাৰো ভাল কথা কৈ চাবি না এনেয়া হৈছে বুলিতো তাই যোন মোক লাগি আছে মানে বিয়া বিয়া কথা কৈ নাথাকাতো ৰাস্তাতে লগ কৰিলেবি নাহুতি খাতো একটা ওলাবৰাটো এতিয়াতো তাই বি ভাৱনা কৰিবতো আয়া মইতো ইমান বিয়া বিয়া কথা কৈছে বুলিবি তাই ইমান তাক ভাৱনা কৰি আছে নহয় না তাই বি ৰিলেক্স কৰিবতো ন একবাৰো একবাৰো ভাল ভাৱনা কৰিবতো তো ঘূৰিয়ে না নেক্সট টাইম দে ৰাস্তাতে লগ কৰা দাম দে নহ'লেবি কুকুৰ যা দাম দে এনেই লগ কৰা দাম দে হেই ক'ত যা নহ'লেবি ক'তে যা আছে আই বিছ দিন নকবি পা নাই না এনেয়া হয় না সুধিবতো একযোৰ পৰা নুসুধিলিবি তাইৰ পৰাতো সুধিবতো তাদিৰ পৰা না সুতীয়া বাজি গৈ নাথাকিবি সুতীয়া বাজি গৈ নাযাবতো তো একবাৰো মই হ'লিবি আপুনি আৰু নহ'লিবি একবাৰো এনেকৈ ট্ৰাই কৰি চাবি দেই গৈ না মই আজি এইটো শ্বৰ্ট ভিডিঅ' বনা তো কোন মানুহ লাষ্ট তাক চাই দি আছে বেছি থেংকছ দিয়ে গৈ না জনাই দি আছে থেংক ইউ